আজি হল 2 অক্টোবৰ আৰু মই প্ৰায় এটা জেগালৈ আহোঁ কিন্তু কেতিয়াও ভিডিঅ' বা ফটো আপলোড কৰা নাই কিন্তু কলে আহিছোঁ আৰু তেওঁলোকৰ হৈ সদায় মোৰ ভাল লাগে কাম কৰি এইটো জেগা চাওঁ তোমালোকে আজি গান গাই শুনাব লাগিব দেই আকৌ এইটো আকৌ তোমাৰ মেকুৰীকেইটা ক'ত গ'ল আছে ডাঙৰ হৈ গ'ল চোন এইটো আৰু এটা আছে আৰু এটা আজিৰ দিনটোৰ লগতে পুৰণা আগৰ ফটো এখনো মই আপলোড কৰি দিছোঁ কাৰণ আপোনালোকৰো কেতিয়াবা এওঁলোকৰ হৈ কাম কৰি ভাল লাগিব পাৰে এই জেগাডোখৰ ক'ত আছে চাওক বলক আজি বিশেষ এটা জেগাত আছোঁহি আপোনালোকেও চাই ভাল পাব এই জেগাটোনো ক'ত তেজপুৰৰ নিচেই কাষত মোৰ ঘৰৰ ওচৰত মোৰ ভাইটিৰ জন্মদিন বুলি সি ইয়াতে উদযাপন কৰিম বুলি আহিলে পিছে বলকচোন এইটোনো কি জেগা হয় কলিনো আহিলে আপোনালোকক দেখাওঁ বলক এওঁলোকৰ লগত টাইম স্পেণ্ড কৰি বহুত ভাল লাগে আহি চাবই এবাৰ তেওঁলোকৰ হৈ কিবা এটা কৰিব পালে নিজৰে ভাল লাগে মই ভিডিঅ' বা ফটো কেতিয়াও আপলোড কৰা নাই মোৰ এনেই ভাল লাগে তেওঁলোকৰ হৈ কাম কৰি কিন্তু আজি এইটো ভিডিঅ' দিয়াৰ কাৰণ এইটোৱে যে মানে মোৰ নিচিনাকৈ যদি মোক কোনোবাই দেখি আৰু কোনোবাই আগবাঢ়িব বিচাৰে তেওঁলোকৰ হৈ কাম কৰিবলৈ ভাল লাগিব ধন্যবাদ